Welcome to my first motor vlog. So bahi hikibo karone bahi ka logote tata ta khana o ase gurike hokolu khini koribole goi aso logote ma bye bye de jae. Aro 50000 ke motor vlogging setup ot aji prothom tu video le apnalke hokolke swagatam janalo. So let's go stand media ke gei bhai aso. Dea. To ekhone hoise amar huoni gaon khon aro gaon khon poribek tu khub boriya hoy. This is our library aji bondho ase deobar jodio bispalale khuli go sake. हमारे कुछ बाही का क्लास है और उसके बाद एक खाना भी है खाना का आयोजन मैं और हमारा सार कर रहे हैं लेकिन हम हिंदी में बेसिक ब्लॉग नहीं बनाएंगे तो गाना लगाओ रास्ता मानुहर के गोरु बेसी विशेष माजुली रास्ता आरो आपनन के जे बिषय न एदिन एपा ब्लॉग आहिबो हिंदी केनुगा क क माने एक दिन एक ब्लॉग आएगा हिंदी में बिल्कुल हिंदी में ही आएगा वो ब्लॉग मैं वो ब्लॉग में मैं आसामीस नहीं बोलूंगा ओकल हिंदी ही बोलूंगा ओकल भी हम हिंदी में ट्रांसलेट कर लेंगे ठीक है आए फिर से आ गया Views of Mazuri ini kan rasta imane papa pelan ke ini kan mukuli rasta setiap rasta kiri mau salah kaki boy papa Mazuri tidak kamu bawa kiman rasta saya ini kok same to same rasta pun mau kita kau lalu this is Zuria nama kor mana dua nama kor kayak lo kayak saya kan kau Zuria nama kor lalu ada kita pati saya itu nah ONGC kita North East India Limited kita advertisement dia so this is manuhor bir तो गोपो सुपर लोका हिरा मानु मिला के कि हो अकमान साय माने कि वस्तु न लागि आइसे ब्लॉग वस्तु ब्लॉग साय माने गुरिके नाम तो जेते गाई आको लागि थैबो न तेतिया को माने यूट्यूबत सर्च करू सबो गुरिके नाम तो अति खून काले लिखिबो लैबो एतु एटा जरूरी हो रखा है मेरे लिए तो सब्सक्राइबर पाने के लिए और 10k सब्सक्राइबर में मैं गिफ्ट करूंगा अहमेटा करछु दियो हिंदी বুঝিয়ে না পাবো সাগে বহুতে সো 10k সাবস্ক্রাইবার যেটা হবো মই ভাবিছো যে ভাগ গিফট এটা করিম আর গিফট 10k সাবস্ক্রাইবার হওয়া জানে হবো বস সাবস্ক্রাইব করিব লাগে একো কমেন্ট সমেন্ট না লাগে সাবস্ক্রাইবার লিস্ট অফ ফ্রম ভাগ মই যিজন গিফট হই আছে যিজন মানে উইনার হবো সেজন উলিয়াম মাত্র সাবস্ক্রাইব কৰি থব লাগে চ্যানেলটো সাবস্ক্রাইব কৰাৰ পিছত মই সার্চ কৰি সাজত যা নাম আহিব তাকে মই গিফট এটা দিম সো সাইলং কেনেকুৱা হয় মোৰ বার্থডে আছে 8 তাৰিখে যদি 8 তাৰিখলে যদি 10k সাবস্ক্রাইবার হৈ যায় তেনে হলে তো ধামাকা গিফট হবো সেইটো গিফট হয় হয়তো 2000 3000 ওপৰত হবো যদি বার্থডে পিছলে গুচি যায় ভাগ 10k তেনে হলে অলপ কমিব বাজেটটো সো চাই লওঁ কি দিন কিন্তু পিছত কৈ আছো পাই গলো হি লেকিন মেৰেছে আগে হি কুছ বন্দা হাজির হো গয়া হে মেরে কো সোনকালে আনে কে কাটা লেকিন हम तो बहुत ही देर कर दे फिनुदा खाना हो ना है हाँ तो पूरा तार हिकाय सा तथा भी आमी उलाई दूं दुश्मन तो आरु मौय उलाई दूं ना मांग खोटा अनिलों मेन नित्या खाना मेन मने हो तो ये फले खान एक तो पुरी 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 সো এডো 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 হেৰি হয় ন সুইচ গেট মানে সুইচটো পানী সুইচটো দিলে এফালে গেটখন খোকাই যায় নেকি ইয়েস ই উপাদে গিতা হ্যাঁ পকাইলে খন খলে হৈ যায় এটা পানীটো হিফালে কমি আছে কাৰণে এফালে বা গৈছে ন ইয়েস আগতে এফালে খুল দিছিল যে এফালে গৈছিল আমাৰ তাত পানী হৈ গৈছিল এটা এফালে খুল দিলে এফালে গৈছে আছে এটা আমাৰ গাঁও হিফালে যিবিলাক পানী আছিল না হ্যাঁ এফালে খোকাই আছে ন এফালে পুৰা পানী পুৰা গৈ আছে সো হৈ গ'ল গেছটো গন্ধ গ'ল মানে দোকান বন্ধ এতিয়া ব্ৰো ক'ত গৈ আছো সো মানুহজনৰ ঘৰ গৈ আছো মাংস আছে নি মাংস নাই অলপো নাই নেকাটে নি
আজি নেকাটে শেষ এই মাংস কটা নাই নহয় কি কওঁ ঠিক আছে ঠিক আছে ঠিক আছে অন্যখন ব্ৰইলাৰ ফাৰ্মত গৈ চাওঁ উঠা কাৰণ খানা আজি হ'বই লাগিব ব্ৰইলাৰ হ'বনে চ' অৱশেষত উপস্থিত ব্ৰইলাৰ ফাৰ্ম বঢ়িয়া কেজি কিমান চলিছে 280 দুই কেজি দি দেখোঁ তো 490 টকাৰ মাংস ওটা মছলা দেখোঁ মাংস দিয়া মছলা যি আছে চব দি দিওঁ এয়া দুটা এইটো কি ৰেড চিলি সকল নহৰু দুটকা পঁচিছ পইচা এটা নহৰু থাকি চব দহ টকা চাৰিটা আদা দহ বিছ ত্ৰিছ একাউন পঞ্চাছ টকাত চব লোৱা হ'ল নহয় অ'কে উঠা এতিয়া কি এইফালে যাবানে পনে পনে চিধা চিধি অ'কে লৈ আনিছো আকৌ আজি খানা এইখিনি মজাকৈ খানা বনি আছে আৰু আমাৰ আহিছিলে বিষ্ণু দাস মানে আমাৰ ইয়াৰ মানে হেৰিয়ৰ সম্ৰাট সেইজন হয় আমাৰ মাজুলী বুলি মানে অসমতে পূৰা বিখ্যাত মানে লোকগীতৰ কাৰণে তেখেতৰ গানটো শুনিলে কেনেকুৱা পালা গুলি গুলি ন আৰু নতুনকৈ আমাৰ কমিটিত জইন হৈছে মানে আমাৰ বাহিৰ সন্থাত জইন হৈছে মানসপদিন গোলাঘাট সেয়া আৰু এইফালে আপোনাৰ নতুনকৈ আৰু এজন জইন হৈছিলে এজন দাদা দাদাৰ নামটো কিবা কৈ দিয়ক সুব্ৰত সুব্ৰত এজন দাদাজনে আগতেও লগ কৈছে নামটো নাজানো নামকেইটা কৈ দিয়া তই পিনে মজাকৈ হেলমেট পিন্ধি পেলাই মই পুৰা মজাকৈ মাংস লৰাই আছোঁ আপোনালোকে ক্লিকটো চাওক না টেষ্ট কৰিবানে টেষ্ট কৰিবানি টেষ্ট নকৰা হা খিজিলে খিজিলে বঢ়িয়া খাবানে গোলপুলো চমজাটো কিহৰ খানা
গলপুলৰ খানা সব গলপুলৰ খানা গলপুলৰ খানা আজি ৰেডি হৈ আছে ইয়া সব ৰেডি ভাত পানী আহি গ'ল এতিয়া সবৰা খানা মজাকে ৰেডি হৈ গ'ল এতিয়া মজাকে বাহিৰ দিব লাগে আমি কিটো খাব লাগে কোনোবাই বাহিব নেকি সেই ভাতটো তুমি কোনো খানা নুখুজিবি বাৰ্থডে পাৰ্টি আহি আছে জুনৰ কিমান তাৰিখে বাৰ্থডে আমাক বাৰ্থডে পাৰ্টি লাগিবই লাগিবই লাগিব মানে আজি যাক খানা দিলো নহয় সেই পাঁচ বছৰলৈ মোক নুখুজিবি কিবা ভাগ্য কিবা এটা ল'লে খানা খাওঁ ঠিক আছে জুনৰ 8 তাৰিখে বাৰ্থডে খানা লাগিব আৰু এইফালেদি মই এইফালেদি ফুটা উলিয়াই পেলাই এইটো ফালি পেলাই ইয়াৰ ভিতৰত কাপোৰ ভৰাই থৈছোঁ যাতে হেলমেটটো পিন্ধিলে মানে এনেকুৱা মোৰ মুখখনটো সৰু ন সৰি সৰি পৰে আৰু এইফালে মই ভাবোঁ এটা স্পৰ্টিং এইফালে স্পৰ্টিং এইফালে হেৰিয়ৰ কাপোৰ এখন পৰ্দা কাপোৰ আৰু এইফালে এখন কিবা সৰু কিবা টেবুল এখনৰ কাপোৰখন আছিলে এইকেইটা ভৰাই মেলি ধুনীয়াকৈ বনাইছে আৰু ভিতৰত গাড়ী মোহা কাপোৰখনো ভাগ আছে গলপুৰ পাৰ্টি তোমাৰ দেউতাৰ নামটো কি আছিলে মানুহ এজনে মানে আমাৰ যে বিষ্ণু দা আহিছিলে মানে তেখেতে সুধিলে ইয়াৰ বাপেকৰ নামটো কি কৈছে বোলে পাহৰি মানুহ কি কৈছে আমাৰ দেউতাৰ নামটো কি আছিলে সুধিছে মোক গুড বাই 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 যাবা বাই বাই ব্ৰো বাই ইউজ হেলমেট প্লিজ ইউজ হেলমেট ঠিক আছে বাৰু অ'কে বাই ঐ আঙুঠি আছে মোৰ বাই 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 ঠিক আছে খানা লাগিবই বঢ়িয়া বঢ়িয়া আঠ জুনত যদি মোৰ আকৌ ছাবস্ক্ৰাইবাৰ 10K হয় মই গিফ্ট এটা কৰিম হেৰিয়ত 10K ছাবস্ক্ৰাইবাৰ হ'লে আঠ জুনত গিফ্টে কৰিম গিফ্টে ঠিক আছে বাই বাই যাবা বাই বাই বঢ়িয়া বাই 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 চ' মানচতে বাই বাই দি পেলাই এতিয়া আমাৰ ঘৰলৈ যাত্ৰা আৰু আহোঁতে এইটো ৰাস্তা দেখুৱাইছিলোঁ গতিকে এইখিনিতে ব্লগটো ভাবিছোঁ সমাপ্তও কৰি এইটো কিমান দীঘল হৈছে কিমান কি হৈছে নাজানো ভালকৈ কম মানে ফুটেজ ল'বলৈ নাপালোঁ ভালদৰে ভাল ভাল ফুটেজ নাপালোঁ নেক্সট কিবা এটা ভাল প্লেনিং কৰি আছোঁ হয়তো যদি বিশ্ব পৰিৱেশৰ দিনাখনি হ'লেও ভাল এটা তুমি চ' বিশ্ব পৰিৱেশৰ দিনাখনি হ'লেও কিবা এটা ভাবিছোঁ যে একেলগে গছপুলি চছপুলি ৰুওঁ নে সেইদিনাখনি কলেজত এটা প্ৰগ্ৰেম আছে তাতে চাই লওঁ কেনেকুৱা ধৰণৰ কি হয় চ' যদি হৈ যায় তেনেহ'লে গছপুলি চছপুলি মাজুলী গোটেইকেইজন ইউটিউবাৰ লগ লাগি পেলাই গছপুলি ৰোৱা এটা প্ৰগ্ৰেম মানে প্ৰগ্ৰেম বুলি নহয় মানে গছপুলি ৰুম বুলি ভাবিছোঁ চ' কি হয় কি নহয় দেখা যাব চ' এই গুণোৎসৱ হোৱাৰ পিছৰ পৰা স্কুলবিলাক ইমানেই ধুনীয়া ধুনীয়া লাগিছে ন আকৌ একে অৱস্থা হৈছে কিন্তু গুণোৎসৱৰ কাৰণে ইমানেই ধুনীয়াকৈ সজাইছিলে হয় জানেগৈ যে সদায় যদি সজাই থয় ন কি মজা লাগিব ন স্কুলবিলাক দেখিবলৈ স্কুলক মানে পঢ়িয়ে মজা লাগিব স্কুলবিলাক এনেকুৱাই ধুনীয়াকৈ সজাইছে আৰু দিয়ক হ'ব দিয়ক একো নাই বাই বাই লগ পাম নতুন ভিডিঅ' নতুন জেগাত চ' আজিলৈ টিল দেন টাটা বাই বাই আজি বিকাশ দাস ষ্টাইলত টিল দেন টাটা বাই বাই